কনিষ্ঠ সহায়কৰ পদ খালী। আই আই টি গুৱাহাটীত পুনৰ কনিষ্ঠ সহায়কৰ পদ খালী হৈছে। তো বন্ধু বান্ধৱীসকল, এই নটিফিকেশ্যনটোত মই আপোনালোকক ক'ম ইয়াৰ কাৰণে কি ধৰণৰ যোগ্যতা লাগিব অথবা কোনে ইয়াত এপ্লাই কৰিব পাৰিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট ভাৰতীয় প্ৰৌদ্যোগিকী সংস্থান গুৱাহাটী অৰ্থাৎ ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি গুৱাহাটী আই আই টি গুৱাহাটী স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ। তো ইয়াতে কৈছে যে এটা ভেকেঞ্চি আহিছে যিটো হৈছে জুনিয়ৰ এছিষ্টেণ্টৰ অৰ্থাৎ কনিষ্ঠ সহায়ক। ইয়াতে মাথো এটা পোষ্ট আছে আৰু এই পোষ্টটো সেইসকল বন্ধু বান্ধৱীৰ বাবে যিসকল বন্ধু বান্ধৱী ফিজিকেলি হেণ্ডিকেপ, আৰু ইয়াতে কোৱা হৈছে যে ফিজিকেলি অৰ্থপেডিক যিসকল হেণ্ডিকেপ আছে তেওঁলোকৰ কাৰণেহে। আৰু তাৰোপৰি এই পোষ্টটো আনৰিজাৰ্ভ অৰ্থাৎ সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব, এছ চি এছ টি অ' বি চি জেনেৰেল সকলোৱে। কিন্তু আপুনি পি ডাব্লিউ ডি কেণ্ডিডেট হ'ব লাগিব আৰু অৰ্থপেডিক পি ডাব্লিউ ডি হ'ব লাগিব। ইয়াৰ দৰমহাৰ নিৰিখটো দিয়া হৈছে 21,700 টকা প্ৰতি মাহত। আৰু ইয়াতে কৈছে যে 3 বছৰৰ কাৰণে আপুনি প্লেচমেণ্ট পাব। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনটো হৈছে বেচেলৰ ডিগ্ৰী আৰু হিন্দী বা ইংলিছত যদি মেজৰ আছে তেনেহ'লে বেছি ভাল হ'ব। আৰু 37 বছৰলৈকে সময়সীমা দিয়া হৈছে। তো যিসকল বন্ধু বান্ধৱী ইয়াতে এপ্লাই কৰিম বুলি ভাবিছে, প্ৰথমতে এই এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি ল'ব আৰু চাব। আৰু যদি আপোনাৰ এই কোৱালিফিকেশ্যন নাই অথবা আপুনি পি ডাব্লিউ ডি নহ'বও পাৰে, তো সেইটো স্বাভাৱিক কথা। পি ডাব্লিউ ডি কেণ্ডিডেট যথেষ্ট কম আছে। তো আপোনাৰ চিনাকি কোনোবা যদি তেনেকুৱা বন্ধু আছে বান্ধৱী আছে, আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, তেওঁ নিশ্চয় লাভান্বিত হ'ব এই ভিডিঅ'টোৰ জৰিয়তে। আৰু ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিজ দিব লাগিব 150 টকা। 31 ডিচেম্বৰ 2018ৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু ইয়াতে এপ্লাই কৰিবলৈ যিটো অফিচিয়েল ৱেবছাইট আছে আই আই টি গুৱাহাটীৰ iitg.arnet.inত যাব পাৰে অথবা iitg.ac.inত গৈ এপ্লাই কৰিব পাৰিব। তো ছেশ্যনটো ইমানখিনিয়ে। ভিডিঅ'টো নিশ্চয় লাইক কৰিব। ধন্যবাদ।